চাই আছে অনলাইন হেছ 24 চ' গুৱাহাটী ইউনিভাৰ্চিটিয়ে যিটো এনচাৰ স্ক্ৰিপ্টৰ যিটো টেম্পলেট দিছিলে সেইটো অলপ চেঞ্জ কৰিছে চ' কি চেঞ্জ কৰিছে আপোনালোকে কোনটো ইউজ কৰিব এইটো ভিডিঅ'ত আপোনালোকক সেই বিষয়ে আলোচনা কৰিম অ'কে চ' বলক আমি পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ তো তাৰ আগতে যদি মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবৰ বাবে চ' আপোনালোকে সেই টেম্পলেট স্ক্ৰিপ্টটো আপোনালোকে ডাউনলোড কৰিবলৈ বা গুৱাহাটী ইউনিভাৰ্চিটিৰ যিটো অফিচিয়েল ৱেবছাইট আপোনালোকে এইটো ভিজিট কৰিব যে www.guwahati.ac.in এইটো ৱেবছাইট আপোনালোকে ভিজিট কৰিলে আপোনালোকৰ যিটো গুৱাহাটী ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইট হয় আপোনালোকে তাত ৰিডাইৰেক্ট কৰিব ওকে চ' এইটো হৈছে গুৱাহাটী ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইট ওকে চ' ইয়াতে মই ডেস্কটপ মোড কৰি লৈ আছোঁ আৰু বহুতে সুধি আছিলে যে আপডেট কেনেকৈ দিয়ে আপোনালোকে ইয়াৰ পৰা আপডেট দিব পাৰে ক্ৰমত যায় যদি প্লে ষ্টৰৰ পৰা অসুবিধা হয় তেনেহ'লে ইয়াৰ পৰা আপডেট দিব পাৰে আপোনালোকৰ ব্ৰাউজাৰটো ওকে চ' এই বিষয়ে মই ভিডিঅ' আগবঢ়াম অলপ পিছতে আপোনালোকে এই ভিডিঅ'টো পাব তো য'ত সেই ভিডিঅ'টোত আপোনালোকৰ লগত আলোচনা কৰা হৈছে যে আপোনালোকৰ বহুতে কৰা কোৱেশ্চন বা কি প্ৰব্লেম হৈছিলে পৰীক্ষাত আৰু বহুতে পৰীক্ষাত এনচাৰ স্ক্ৰিপ্ট আপলোড কৰিব পৰা নাই প্ৰায় 2000 মান ষ্টুডেণ্টে আপলোড কৰিব পৰা নাই চ' সেই বিষয়ে মই নেক্সট ভিডিঅ'ত মই আলোচনা কৰিম কিন্তু এইটো ভিডিঅ'ত আপোনালোকৰ লগত ডিছকাছ কৰিম যে যিটো এনচাৰ স্ক্ৰিপ্টৰ যিটো টেম্পলেট দিছিলে গুৱাহাটী ইউনিভাৰ্চিটিয়ে সেইটো চেঞ্জ কৰি দিছে চ' সেই বিষয়ে মই আপোনালোকৰ লগত আলোচনা কৰিম ওকে চ' তাৰ আগতে আপোনালোকে গুৱাহাটী ইউনিভাৰ্চিটিৰ যিটো অফিচিয়েল ৱেবছাইট এইটো ভিজিট কৰিব ভিজিট কৰিছোঁ মই এতিয়া যিটো নটিফিকেশ্যন তাতে মই যাম এতিয়া নটিফিকেশ্যন ছেকশ্যনত যাম তাৰপিছত এটা দেখা পাই আছে নটিফিকেশ্যন ফৰ কলেজ ইয়াতে ক্লিক কৰি দিব চ' ইয়াতে মই ক্লিক কৰি দিছোঁ ক্লিক কৰি দিয়াৰ পিছত ইয়াতে আপোনালোকে দেখা পাই আছে এক্সামিনেশ্যন নটিফিকেশ্যন ইয়াতে ক্লিক কৰি দিব চ' ইয়াতে ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ সন্মুখত এনেকৈ আহিব যে অপেন টেক্সট বুক এক্সামিনেশ্যন আপোনালোকে এনেকৈ আহিব আপোনালোকেও কোনো এটা ভিডিঅ'ৰ যদি আশা কৰি আছে যে মই তাৰ পৰা ডাইৰেক্টলি মই যাম তেতিয়াবা হয়তো প্ৰব্লেম দিব পাৰে তেতিয়া আপোনালোকে কি কৰিব লাগিব গুৱাহাটী ইউনিভাৰ্চিটি অফিচিয়েল ৱেবছাইটটো ভিজিট কৰি আপোনালোকে সেই লিংকটো ল'ব লাগিব চ' বহুতে সুধি আছিলে মোৰ লিংকটো দিয়ক আপোনালোকে এনেকৈ লিংকটো খোজাতকৈ আপোনালোকে যদি গুৱাহাটী ইউনিভাৰ্চিটি ভিজিট কৰি আপোনালোকে লিংকটো ওলাই লয় এইটো মোৰ মতে বেটাৰ হয় চ' সেইকাৰণে মই দেখাই দি আছোঁ বস্তুটো চ' অহাৰ পিছত আপোনালোকে দেখা পাই আছে অপেন টেক্সট বুক এক্সামিনেশ্যন তলত এটা বটন দেখা পাই আছে ইয়াতে ক্লিক কৰি দিব চ' এইটো ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱাকৈ আহিব এখন পেজ মই ডেস্কটপ মোড কৰি লৈ আছোঁ চ' ডেস্কটপ মোড কৰি লোৱাৰ পিছত ইয়াতে দেখা পাই আছে এটা 3 ডট আহিছে সৰি 3 ডট নহয় ইয়াতে আপোনালোকে মাউচটো মই লৈছোঁ আপোনালোকে দেখা পাই আছে অপেন টেক্সট এক্সামিনেশ্যন ইয়াতে মাউচটো লোৱাৰ পিছতেই আপোনালোকে ইয়াতে বহুতকেইটা অপশ্যন দেখা পাই আছে দ্য এনচাৰ স্ক্ৰিপ্ট স্কেনিং টু পিডিএফ এইখিনি সকলোখিনি ইনষ্ট্ৰাকশ্যন দিয়া আছে চ' যিটো আমাৰ এনচাৰ স্ক্ৰিপ্ট আছিলে সেইটো চেঞ্জ কৰিছে চ' কি চেঞ্জ কৰিছে আমি সেইটো চাই ল'ম এতিয়া চ' তাৰ ইয়াতে মই সেইকাৰণে ক্লিক কৰি দিছোঁ চ' ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ যিটো এনচাৰ স্ক্ৰিপ্ট আছিলে এইখিনি ইনষ্ট্ৰাকশ্যনটো চাই ল'ব আপোনালোকে অলৰেডি ডিছকাছ কৰা হৈছে যদি এতিয়ালৈকে চোৱা নাই এইখিনি চাই ল'ব আপোনালোকে কেনেকৈ কৰিব এতিয়া চাওক যিটো এনচাৰ স্ক্ৰিপ্ট দিছিলে সেইটো দুই ধৰণে আপোনালোকে দেখা পাই আছে যে উইদাউট ৱাটাৰমাৰ্ক আৰু উইথ ৱাটাৰমাৰ্ক চ' আগতে যিটো আছিলে যিহেতু বহুতে সুধি আছিলে বা বহুতে কুৱেশ্যন কৰি আছিলে যে আমি এইটো অসুবিধা হ'ব নেকি ৱাটাৰমাৰ্ক থাকিলে চ' বহুতে সুধি আছিলে চ' সেইকাৰণে গুৱাহাটী ইউনিভাৰ্চিটিয়ে এইটো ৱাটাৰমাৰ্কটো চেঞ্জ কৰি দিছে উইদাউট ৱাটাৰমাৰ্ক দি দিছে এনচাৰ স্ক্ৰিপ্ট যিটো টেম্পলেট হয় এটা আপোনালোকে ইউজ কৰিব পাৰে বা আপোনালোকে যিটো উইথ ৱাটাৰমাৰ্ক আছিলে সেইটোও আপোনালোকে ইউজ কৰিব পাৰে কোনো ধৰণৰ প্ৰব্লেম নহয় অ'কে চ' যিটো নতুন দিছে মই সেইটো চেক কৰি আছোঁ যে উইদাউট ৱাটাৰমাৰ্ক মই এইটো ক্লিক কৰি দিছোঁ ক্লিক কৰি দিয়াৰ পিছত যিটো এনচাৰ স্ক্ৰিপ্ট টেম্পলেট হয় সেইটো ডাউনলোড হৈ গৈছে মোৰ আপোনালোকৰ জিমেইলতো ডাউনলোড হৈ যাব অ'কে চ' মোৰ ডাউনলোড হৈছে গুগল ড্ৰাইভত এতিয়া আপোনালোকে যিহেতু সুধি আছিলে যে যিটো আপোনালোকৰ ৱাটাৰমাৰ্ক এটা আপোনালোকৰ কোনো ধৰণৰ ৱাটাৰমাৰ্ক নাই আপোনালোকে চাব পাৰিছে মাজত আপোনালোকৰ কোনো ধৰণৰ ৱাটাৰমাৰ্ক নাই কিন্তু বাকীবোৰ আপোনালোকে ইয়াতে চাই আছে যে ছাবজেক্ট এণ্ড ছাবজেক্ট কোড ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু এইবোৰ থাকিবই আপোনালোকৰ এইবোৰ আপোনালোকৰ কোনো ধৰণৰ প্ৰব্লেম নহয় ইয়াৰ ওপৰত আপুনি যদি লিখে আপোনালোকৰ কোনো ধৰণৰ প্ৰব্লেম নহয় বা গুৱাহাটী ইউনিভাৰ্চিটি কোনো ধৰণৰ আপোনালোকৰ ইয়াৰ বিষয়ে আপোনালোকে একো নাপায় অ'কে চ' আপোনালোকে লিখিব পাৰে কিন্তু আপোনালোকে হয়তো কোনোবাই যদি ব্লেংকত যদি ইয়াতে ছাবজেক্ট এইবোৰ যদি লিখা নাথাকে যদি ডাইৰেক্টলি ইয়াতে ছাবজেক্ট লিখি দিয়ে বা তেনেহ'লে কেনেকৈ গম পাব গুৱাহাটী ইউনিভাৰ্চিটি আপোনালোকে কোনটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ কোনটো ৰোল নাম্বাৰ এইবোৰ কেনেকৈ গম পাব চ' এইবোৰ আপোনালোকে যদি কোনোবাই হাতেৰে বনাইছে তেনেহ'লে আপোনালোকে এইখিনি বস্তু আপোনাৰ ওপৰত লিখি দিব পাৰে কোনো ধৰণৰ প্ৰব্লেম নহয় আৰু যদি আপোনালোকে এইটো ইউজ কৰিব পাৰে আপোনালোকে এইটো মোৰ মতে আপোনালোকক ৰিকমেণ্ড কৰিম আপোনালোকে এইটো ইউজ কৰক এইটো কোনো ধৰণৰ ৱাটাৰমাৰ্ক নাই
সো এটা আপোনালোকে ইউজ কৰক আৰু ইয়াতে 10টা পেজ দিছে লগতে এটা পেজ আপোনালোকৰ এডিশনালি দিছে যেতিয়া আপোনালোকৰ এটা যেতিয়া আপোনালোকে 10টাতকৈ বেছি পেজ আপোনালোকে ইউজ কৰিব তেতিয়া আপোনালোকে এই পেজটো আপোনালোকে ইউজ কৰিব পাৰে আপোনালোকে তলত চাব পাৰে একেবাৰে তলত আহক আপোনালোকে মই বস্তুটো দেখাই দি আছো ইয়াতে 10টা পেজ দিছে কিন্তু এটা এডিশনালি পেজ দিছে অলপ এড কৰিব মই দেখাই দি আছো 9 10 তাৰপিছত এতে চাওক এইটো এটা পেজ দিছে যত আপোনালোকৰ পেজ নাম্বাৰটো লিখি দিয়া নাই সো আপোনালোকে এইটো আপোনালোকে ইউজ কৰিব পাৰে আপোনালোকৰ যদি এডিশনালি প্ৰয়োজন হয় তেনেহলে আপোনালোকে এই পেজটো আপোনালোকে এটা ৰাখি থব এই পেজটো আপোনালোকে মানে আপোনালোকে গোটেইখিনি পেজ আপোনালোকে ইটোৰ ওপৰত আপোনালোকে উলাই থব পাৰে যদিহে আপোনালোকে নো ৱাটাৰমাৰ্ক আপোনালোকে ইউজ কৰিব বিচাৰে তেনেহলে আপোনালোকে এই টেমপ্লেটটো আপোনালোকে গোটেইটা পেজ আপোনালোকে ইয়াৰ পৰা উলাই ল'ব ওকে যদি ইয়াৰ পৰা উলাই ল'লে আপোনালোকে এইটো সুবিধা হ'ব যদি আপোনালোকৰ 10 পেজতকৈ আপোনালোকে বেছি ইউজ কৰে তেনেহলে আপোনালোকে এনেকাকৈ আপোনালোকে পেজত আপোনালোকে লিখি আপোনালোকে কামখিনি কৰিব পাৰে সো এতিয়া এইখিনি বস্তু আপোনালোকৰ ইচ্ছা আপোনালোকে কোনটো ইউজ কৰে আপোনালোকৰ কোনো ধৰণৰ প্ৰবলেম নহয় যদি আপোনালোকৰ ৱাটাৰমাৰ্ক যেটো আছিল মাজত এনেকে ৰাইট অৰ এনসাৰ হিয়াৰ এনেকে লিখা আছিল যদি আপোনালোকে হিটো ইউজ কৰে কোনো ধৰণৰ প্ৰবলেম নহয় গুৱাহাটী ইউনিভাৰ্চিটি আপোনালোকে এই বিষয়ে আপোনালোকৰ কোনো ধৰণৰ প্ৰবলেম নহয় এই বিষয়ে যোৱাকালি বৰা ছাৰে কালি এই বিষয়ত লাইভত সম্পূৰ্ণখিনি কথা কৈ দিছে ওকে সো কোনো ধৰণৰ প্ৰবলেম নহয় এতিয়া বহুতে সুধি আছিল যে টেমপ্লেট সো বহুতে সুধি আছিল যে টেমপ্লেট বনাব লাগিব নেকি আসলতে টেমপ্লেট বনোৱাৰ কোনো ধৰণৰ প্ৰয়োজন নাই তোমালোকে জাস্ট তোমালোকে এনসাৰ লিখি যাবা ফ্ৰন্ট পেজৰ ফাৰ্ষ্টৰ পেজৰ পৰা আৰম্ভ কৰি তোমালোকে এনসাৰ লিখিব পাৰা কোনো ধৰণৰ প্ৰবলেম নাই কিন্তু বহুতে এটো বনাই লৈছে তেখতে তেটো ফাৰ্ষ্ট টেমপ্লেটটো এই লগ কভাৰ পেজ হিচাপে তেওঁলোকে লৈছে সো এইবোৰ বনাব দৰকাৰ নাই তোমালোকৰ এমবি যেটো সাইজ এটো বৃদ্ধি পাই যাব তাৰ ফলত তোমালোকৰ প্ৰবলেম হ'ব পাৰে ওকে এইখিনি তোমালোকে সাবজেক্ট এন্ড সাবজেক্ট কোড তাৰছত ৰেজিষ্ট্ৰেচন নাম্বাৰ তাৰছত মানে তোমালোকে এনসাৰ লিখি আৰু তলত তোমালোকৰ ৰোল নাম্বাৰ বা পেপাৰ কোড এইসমূহ লিখি তোমালোকে কি কৰিবা এইখিনি বস্তু কামখিনি কৰি লবা ৰোল নাম্বাৰ আৰু এতে পেপাৰ কোড এইখিনি বস্তু আপোনালোকৰ যেটা আপোনালোকে কোৱেশ্চন পেপাৰ তাতে আপোনালোকে পাই যাব ওকে সো আপোনালোকে এতে আপোনালোকে এনসাৰ লিখিব ইয়াৰ পৰা আপোনালোকে ডাইৰেক্টলি এনসাৰ লিখিব আপোনালোকৰ কোনো ধৰণৰ টেমপ্লেট এতে আপোনালোকৰ কোনো ধৰণৰ যেটো আপোনালোকৰ ফ্ৰন্ট পেজ আপোনালোকে ভাবি আছে যে আমি এতে নাম লিখিম বা এইবোৰ আপোনালোকে নিলিখিব এতে আপোনালোকৰ এমপি বেছি হৈ যাব লগতে আপোনালোকৰ মানে টাইমটো বেছি হ'ব সো এইবোৰ বস্তু আপোনালোকে নিলিখিব আপোনালোকে ইয়াৰ পৰা এনসাৰ ডাইৰেক্টলি লিখিব ওকে সো এতিয়া আপোনালোকে কমেন্ট কৰি জনাওক আপোনালোকে কোনটো ভাল হ'ব আপোনালোকে ৱাটাৰমাৰ্কটো ব্যৱহাৰ কৰিব নে আপোনালোকে উইদাউট ৱাটাৰমাৰ্ক ব্যৱহাৰ কৰিব সো কমেন্ট কৰি জনাওক আৰু অলপ পিছতে এটা মই ভিডিও আপলোড কৰিম যত আপোনালোকৰ বহুতৰ কোৱেশ্চন আছিল বহুত সংখ্যক কোৱেশ্চন মই পাইছো তাৰ ওপৰত মই ভিডিও বনাবলৈ মানে বনুৱাম আৰু যদি আপোনালোকে ইতিমধ্যে আৰু যদি কিবা কোৱেশ্চন থাকে কিবা ডাউট থাকে আপোনালোকৰ তে সেই কোৱেশ্চনসমূহ আপোনালোকে এই ভিডিওত আপোনালোকে জনাব পাৰে মই নেক্সট ভিডিওত আপোনালোকক মই সেইখিনি আনসাৰ মই দিবলৈ চেষ্টা কৰিম হেতু আপোনালোকে সেই কোৱেশ্চনসমূহ আপোনালোকে ইম্পৰ্টেন্ট হ'ব লাগিব আননেসেসাৰি কোৱেশ্চন কৰিলে মই এইবোৰ ৰিপ্লাই নকৰো সো ইখিনিয়ে ওকে সো আপোনালোকে ভিডিওবোৰ সম্পূৰ্ণকৈ চাব মই নেক্সট ভিডিও যদি হেতু কিন্তু বহুত ইম্পৰ্টেন্ট ভিডিও হ'ব আপোনালোকে সেই ভিডিওটো চোৱাৰ কাৰণে আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰক আৰু নোটিফিকেশনটো দবাই দিয়ক যাতে মই যেতিয়া ভিডিওটো আপলোড কৰো আপোনালোকৰ নোটিফিকেশনটো পাই যায় সো এইটো যেটো আনসাৰ স্ক্ৰিপ্টৰ টেমপ্লেট আছে মই এইটো ডেসক্ৰিপচনত মই লিংকটো দি দিম আপোনালোকে ডাইৰেক্টলি আপোনালোকে ডাউনলোড কৰি আপোনালোকে এইটো প্ৰিন্ট আউট কৰি আপোনালোকে ইউজ কৰিব পাৰে ওকে মোৰ মতে মোৰ ফালৰ পৰা আপোনালোকে এইটো ইউজ কৰক উইদাউট ৱাটাৰমাৰ্ক আপোনালোকে এইটো ইউজ কৰক এটো বহুত সুবিধা আছে আপোনালোকে যেটো পেজ বেছি হৈ যায় তেনেহলে যেটো লাষ্টৰ পেজ আছে আপোনালোকে হেতু 4-5টা বা 10-12টা মান আপোনালোকে 10 to 12 আপোনালোকে পেজ এডিশনালি আপোনালোকে প্ৰিন্ট আউট কৰি লব যেটা আপোনালোকৰ পেজৰ প্ৰয়োজন হ'ব তেতিয়া আপোনালোকে হেবোৰ ইউজ কৰিব সো আশা কৰো আপোনালোকে ভিডিওটো ইনফৰমেটিভ হল ওকে সো ৰাখিছো আজিৰ কাৰণে বাই